নমস্কাৰ। আজিৰ কবিতাৰ শিৰোনাম বিষণ্ণ ৰাতিৰ ফুল। কবি হীৰেণ ভট্টাচাৰ্য। জিলিৰ কৰুণ মাতে ৰাতি যেতিয়া নিজম কৰি তোলে, জিলিৰ কৰুণ মাতে ৰাতি যেতিয়া নিজম কৰি তোলে, বিষণ্ণ হৃদয়ৰ দিশহাৰা অন্ধকাৰে তোমাক যেতিয়া বিচাৰি ফুৰে ৰাতিৰ প্ৰান্তৰে প্ৰান্তৰে, জোনাকৰ চকু পানী যেতিয়া গছৰ পাতে পাতে সৰে, তেতিয়া মোৰ মনৰ নিৰ্জন স্তৰেৰে তোমাৰ শৰীৰৰ কোমল সুৰভি নামি আহে অকলশৰে। সেই তন্দ্ৰাহীন অন্তৰংগ মুহূৰ্তৰ তোমাৰ অতন সুৰভিয়ে মোক আচ্ছন্ন কৰে, প্ৰাণৰ বাটচৰা ফুলেৰে দুৰুল খাই পৰে। ধন্যবাদ।